কি কৰবা দিবা লাগে? ভা মোক কোৱা নাই বোলে, চাচোন ইমান বদমাছ হৈছে তাই। আমি ফাৰ্ষ্টতে ৰাইমছ পঢ়িম ন, আৰু কিবাকে টানি মানি থাৰ্ড ডিভিজন চৰি কিমান পাইছি ভুল হৈছে, টানি মানি কোনে পাইছিল অংকুৰতটোহে ন। বহুদিনৰ মূৰত আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ, আৰু এইপিনে ৰুটি বেলি আছোঁ, আৰু এইপিনে সহায় কৰি দিয়া মানুহ দুইজন। এঞ্জেল ক'ত গেল? এঞ্জেল আহা, আৰু খোৱা মানুহ এইজন একজন পুৰা ৰখি আছে, আৰু এইজন লাষ্ট হ'ব লাগে। সৰু সৰু চলি দুটাক সহায় কৰি দিছে, তহঁতে তোৰ এনে বহি আছা, লাষ্ট নাপা মোবাইল দিবা লগা হল নমা, তোমাক মোবাইল দিছি কোনে কৈ দিয়া? পিছেৰে বোলে দল মাৰিব দিছে, না সেইকাৰণে দল মাৰি দিছ তো ফ্ৰেণ্ডছ। আজি আমাৰ ঘৰত একদম জৰদাৰ খানা হ'ব, মানে নিশাৰ ভনীয়েকে মেট্ৰিক পাছ কৰিছে এইবাৰ ফাৰ্ষ্ট ক্লাছ, তো তাই হেনো খানা খুৱাই আমাক, তো সেয়েহে আজি একদম যা যোগাৰ চলি আছে, আৰু ভইচ আছামৰ শ্বুটিং আছে, গোটেইকেইজনকে হেনো খুৱাব। আৰু এইবিধ কি আপোনালোকে জানেনে? প্ৰায়ভাগ মানুহে জানে এইবিধ হৈছে ঢেকীয়া। তো ঢেকীয়া শাক বাছিব লৈছোঁ, যিহেতু সকলোৱে খাই ভাল পায় ভাবিছোঁ আজি ঢেকীয়াৰে চব্জি বনাই খুৱাওঁ। আৰু এইপিনে মাংস বনাব পৰা একদম ৰেডি, চৌকা জুই লগাই দিছোঁ, আৰু এইপিনে আছে লোকেল চিকেন আলু, চবখিনি যা যোগাৰ আনি লৈছোঁ। আৰু ইয়াতে আছে আদা ৰসুন জলকীয়া বটা, মই এইগ্ৰুপত বটি দিওঁ। আৰু আজি তাই পইচা দিছিলে হাঁহৰ মাংস আনিবৰ কাৰণে, কিন্তু হাঁহ হেনো নাপালে, তো সেয়েহে লোকেল চিকেনে আনিছে। তো কথা নাই, লোকেল চিকেনৰে খানা হৈ যাব আজি। তো এইপিনে মই বনাই আছোঁ, আৰু এখন হাতেৰে মোবাইলটো লৈ এখন হাতেৰে ভাত আঞ্জা বনোৱাটো বৰ দিগদাৰ হয়। এটা মোবাইলৰ ষ্টেণ্ড একডালৰ প্ৰয়োজন হৈ আছে, কিন্তু আনিবহে পৰা নাই। কেমেৰা ষ্টেণ্ড আছে, কিন্তু কেমেৰাৰে নকৰোঁ। আৰু এইপিনে মাংসত মছলা দি নিমখ দি অলপ সময় ভাজি পানী দি আৰু এইপিনে উতলিব দি হৈয়ে গ'ল মাংস। আৰু ইয়াতে আছে ঢেকীয়া চব্জি, দেখিছে ইমান অলপ হৈ গৈছে। আৰু এইপিনে কুণ্ডলী আৰু আলুৰ চব্জি, আৰু এয়া চাওক এল'ভেৰাৰ গছ, আৰু এল'ভেৰাৰ লগতে আছে ডালিমৰ পুলি, মানে ডালিম খাই খাই গুটিকেইটা ইয়াতে পেলাই দিছিলোঁ, তো কি ধুনীয়াকৈ পুলি হৈছে। আৰু ভাবিছোঁ আজি এল'ভেৰাৰে চাবোন বনাওঁ, আপোনালোককো দেখুৱাওঁ। আজি কিহৰ খানা? কি আই কি ঘটনা, ভালকৈ কওঁ, সঁচা কথা কওঁ, চব ক্ষেত্ৰতে তামচা নহয় তো। আজি আমাৰ নিশাই আমাক খানা এটা দিছে, মানে মেট্ৰিক পাছ কৰা খানা, আৰু হাঁহ আনিব পইচা দিছিল, কিন্তু আমাৰ আজি কপালত হাঁহ নাই, হাঁহ নাপালোঁ আজি বিচৰি বিচৰি, সেইকাৰণে লোকেল মুৰ্গীয়ে আনি দিলোঁ। আৰু মেট্ৰিকৰ খানা আমাৰ নিশাই দিছে, আপোনালোকে ভাবিব পাৰে নিশাই ইটাহে মেট্ৰিক দিছে নেকি, কিন্তু নিশাৰ বইনাকে দিছিল মেট্ৰিক, আৰু কিবাকে টানি মানি থাৰ্ড ডিভিজন চৰি কিমান পাইছি ভুল হৈছে, টানি মানি কোনে পাইছিল অংকুৰতটোহে ন, ভুল হৈ গৈছে, মাজে মাজে ভুল হৈ যায় চৰি। তো আজি নিশা জিন্দাবাদ, নিশা জিন্দাবাদ, নিশা জিন্দাবাদ, মাজে মাজে এনেকে খানা খুৱাই থাকিব লাগে, জিন্দাবাদ পাই থাকবি। নিশা পেহী, নিশা পেহী, আমাৰ এঞ্জেলক খাইছি দে, কি খাইছ মা? বা লেগ পিচ খাইছ নেকি? আৰু আমাৰ এঞ্জেলে শ্বুটিং থকাৰ দিনাখন বাঘহঁতৰ লগত এনেকৈ একেলগে বহি ভাত খাই ইমান বেছি ভাল পায়, আৰু ধুনীয়াকৈ খায়ো তাই, এনে কিন্তু খাবই নোখোজে ভাত, আজি কিন্তু ধুনীয়াকৈ খাই আছে। আৰু এইপিনে সকলোৰে খোৱা লোৱা হৈ গ'ল, শ্বুটিঙো শেষ হ'ল, আৰু শেষ হোৱাৰ লগে লগে বৰষুণটোও দিলে, আৰু মোৰ সকলোবোৰ কাম হৈ গ'ল। এতিয়া আজৰি সময়ত ভাবিলোঁ চাবোন বনোৱা আৰম্ভ কৰি দিওঁ, যিহেতু বনাম বুলি কৈছিলোঁ। আৰু এইপিনে এঞ্জেলো টোপনি গ'ল, তাই থাকিলেতো এনেকৈ কাটা দেখা পালে মোক কাটিব নিদিলে হয়, নিজে কাটিব গ'ল। আৰু আজিকালি মোবাইলৰ যুগ, গতিকে সকলোবোৰ মোবাইলতে পায়, আৰু ময়ো ইউটিউবতে চাই পিনে চাবোন বনাব লৈছোঁ, গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। আৰু আজিকালি এনেকুৱা হৈছে যে ইচ্ছা কৰিলে সকলোবোৰ কাম ইউটিউবত চাইয়ে শিকিব পাৰি।
আৰু এতিয়া এলোভেৰাখিনি ভালদৰে ধুই ল'লোঁ আৰু লগতে লৈছোঁ পিয়াৰ চাবোন এটা, মানে ফ্ৰেগ্ৰেন্সটোৰ কাৰণে। মই বিচাৰি বিচাৰি নাপালোঁ ফ্ৰেগ্ৰেন্সটো আৰু অৰ্ডাৰো দিয়া নহ'ল, তো পিয়াৰ চাবোনকে দি দিছোঁ। আৰু এইপিনে মই এনেকৈ জেলখিনি ওলাবৰ কাৰণে চেষ্টা কৰিছোঁ, কিন্তু বহুত পিছল কাৰণে মই ভালদৰে এনেকৈ ওলাব নোৱাৰিলোঁ। গতিকে মই চাইডৰখিনি কাটি পিনে টুকুৰা টুকুৰ কৰি তেনেকৈ দি দিলোঁ। তো মোৰ এলোভেৰাখিনি কটা হৈ গ'ল, সেইটো মিক্সিত দি দিওঁ আৰু এয়া গুড়ি হৈ গ'ল। আৰু ফ্ৰিজতে দেখিলোঁ নেমু টেঙা কেইটামান আগতে আনি থোৱা আছিল, কিন্তু মই পাহৰিছিলোঁ, মনত পৰিলে আগতে মই দি দিলোঁ হয়। তো এতিয়া বাকলিখিনি এৰাই লৈছোঁ, ভাবিছোঁ বাকলিখিনিও দি দিওঁ। এলোভেৰাৰ লগত একেলগে দিব লাগিছিল, কিন্তু এতিয়া পিছত দিব লগা হ'ল, সেইকাৰণে বহুত সময় মিক্সিটো ঘূৰাব লগা হৈছে। তথাপিও ভালদৰে গুড়ি নহ'লে, যিহেতু এলোভেৰাৰ লগত একেলগত দিছিলোঁ। আৰু ছেকেণ্ড এখনেৰে ছিকিব লৈছোঁ, কিন্তু ছেকেণ্ড এখনেৰে ভালদৰে ছিকিব নোৱাৰে, সেইকাৰণে এখন কাপোৰ লৈছোঁ, কাপোৰখনত গোটেইখিনি ঢালি দি এতিয়া হাতেৰে চেপি দিছোঁ। আৰু এনেদৰে দুবাৰমান কৰিছোঁ, যিহেতু প্ৰথমতে নেমু টেঙাৰ বাকলিখিনি গুড়ি হোৱা নাছিল, সেইকাৰণে এনেদৰে দুবাৰমান কৰি চেপি দিছোঁ। আৰু এতিয়া চফ পেষ্টখিনি আৰু পিয়াৰ চাবোনটো সৰু সৰু টুকুৰাকৈ কাটিলোঁ আৰু এইখিনি হাফ বইল কৰিব লাগিব। আৰু পকা অমিতাও আছিল এঞ্জেলৰ কাৰণে আনিছিলোঁ খাবৰ কাৰণে, তাই এনেও নাখায়, তো সেয়েহে ভাবিলোঁ পকা অমিতাৰো চাবোন বনাওঁ, যিহেতু মই দেখিছোঁ ইউটিউবতে চাইছোঁ। আৰু এয়া চাওক কি ধুনীয়াকৈ গুড়ি হৈছে, ইমান ভাল লাগিছে, মানে মোৰ খাওঁ খাওঁৱে লাগি গৈছে। আৰু এই বাচনটো মোক লাগিব চফ পেষ্টখিনি গুলিবৰ কাৰণে, সেয়েহে জেলখিনি বেলেগ এটা বাচনত থৈ দিলোঁ আৰু এইপিনে চফ পেষ্টখিনি কেৰাহীত দি দিলোঁ। আৰু এইপিনে ডিচপজিবল গ্লাছ আৰু চিলিকন এখন লৈছোঁ আৰু ইয়াতে এনেদৰে নাৰিকল তেল লগাই দিছোঁ যাতে চাবোনকেইটা লাগি নধৰে হোৱাৰ পিছত। আৰু এইপিনে মোৰ চফ পেষ্টখিনিও হৈ গৈছে, এনেদৰে ডাবল বইলিং প্ৰচেছত কৰিব লাগিব। কেৰাহীটোত অলপমান পানী দি পিনে তাৰে ওপৰত বাচন এটা দি তাত চফ পেষ্টখিনি দি দিব আৰু ধুনীয়াকৈ এনেকৈ হাফ ফ্লেমত দি লৰাই থাকিব। আৰু এলোভেৰা জেলখিনিৰ ওপৰত চফ পেষ্টখিনি ঢালি দিয়াৰ পিছত চাবোনৰ নিচিনা টুকুৰা টুকুৰ হৈ গৈছে। তাৰপিছত আৰু ইয়াতে বেছি নিদিলোঁ, অমিতাখিনিতে দি দিলোঁ। আৰু এতিয়া ভালদৰে মিক্স কৰিব লাগিব এলোভেৰা জেলখিনি, কিন্তু আৰু এবাৰ পগাব লাগিব। তো এইখিনি মই ভালদৰে মিক্স কৰি এতিয়া চিলিকন কেইখনত ঢালি দিম। আৰু অমিতাখিনি মিক্সিটো দিওঁতে কিন্তু ধুনীয়াকৈ গুড়ি হৈছিলে, কিন্তু চফ পেষ্টখিনি দিয়াৰ পিছতে গম পাইছোঁ অলপ অলপ থাকি গৈছে, যিহেতু অমিতাখিনিতকৈ মিক্সিটো বেছি ডাঙৰ হৈছে, সেইকাৰণে ভালদৰে গুড়ি নহয়। তো এইখিনি অলপ সময় পগাই থকাৰ পিছত আমাৰ হৈ গ'ল, ধুনীয়াকৈ মিক্স হৈ গৈছে। আৰু গিলাচটো ঢালি দিয়াৰ পিছত অকণমান আৰু ৰৈয়ে গ'ল। আৰু আইচক্ৰীম খোৱা বাটি কেইটামান আছিলে, মই থৈ দিছিলোঁ, তো তাতে ঢালি দি দিওঁ। আইচক্ৰীম খোৱা বাটিকেইটাও এনেই পেলনি যোৱা নাই, আজি একদম কামত আহি গ'ল। আৰু এতিয়া এইখিনি 5 ঘণ্টামান ফ্ৰিজত এনেকৈ ভৰাই থৈ দিওঁ। কি কৰবা দিব লাগে, মোক খোৱা নাই বুলি চাচোন, ইমান বদমাছ হৈছে তাই। আমি ফাৰ্ষ্টতে ৰাইমচ কৰিম ন, এঞ্জেলে নাজানে ৰাইমচ মাতিব, এ বি চি ৰাইমচ, ভালকৈ বহা। আৰু ইয়াতে এনেও মেমে ফেমিলি ফটো লগাব দিছে, তাই আহি পিনে আমাক কৈছে, তো সেইকাৰণে ফটোখন ধুই এতিয়া লগাব লৈছোঁ। তাই কোৱা কথাই আমি গম পোৱা নাই, তো এতিয়া ইয়াতে লগাই দিওঁ ফটোখন। Hello Angel. Hello. What is your name? What is your name? My name is Ki. Raba maulam raba. Tai he ha kala. তো এয়া চাওক আমাৰ চাবোন ৰেডি হৈ গ'ল। যোৱাকালি ৰাতি আৰু চাবোনকেইটা নাচালোঁ, তো আজি হৈছে দ্বিতীয়টো দিন, তো স্কুলৰ পৰা আহিয়ে চাবোনকেইটা চাইছোঁ হৈছে নে নাই। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ, আৰু যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু লগতে আমাৰ চেনেলটো যদি নতুনকৈ চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।